জীৱন এনে এটি খণ্ড য'ত সংগ্ৰাম নহ'লে একো এটা নচলে আৰু কাৰোবাৰ বৰ্তমান জানি তেওঁৰ ভৱিষ্যত পৰিকল্পনা কাহানিও নকৰিব কাৰণ ভৱিষ্যতে কি হৈ আছে কি ঠিক হয়তো আপুনিও নাজানে হয়তো ময়ো নাজানো মোৰো জীৱনৰ পাতনিবোৰ ঠিক একে ধৰণৰ য'ত সময়ৰ সোঁতত সকলো সলনি কি হৈছিল কি হৈছে আৰু কি হ'ব জানিবলৈ ভিডিঅ'টো শেষলৈকে চাব সকলো বুজি পাব জীবন হোৱাই নাই নে তোৰ ঐ ৰ গৈ আছো সোনকালে আহ নহ'লে আজিও পথাৰতে থাকিব হয় তাজমহল মন নদী হৈ মৰম খুটিবই ধুবুৰু তাত হয় সাথৰ ঐ জন ক ভাল লাগিব ছোৱালীজনী কোনজনী ছোৱালী সেইজনী যে আমি ৰাস্তাত দেখা পাওঁ সেইজনী কাম নাই তোৰ আৰু বাওনা হৈ চন্দ্ৰলৈ হাত মেলিব যোৱা দে সোনকালে কাট গধূলি হোৱাৰ আগত এইখিনি কাটি শেষ কৰিব লাগিব ঐ যাওঁ বল আজি গোটেইখিনি ধান কাটি শেষ কৰিব লাগিব ৰণা ভাই তাইক এবাৰ চাই যাওঁ সপোনতে আহি তুমি কিয় কৰা মুখে আমনি পাৰ কৰো কি চাই চাইৰে কৈ আহা আগত খাই লোৱা ভোক লগা নাই নেকি তোমাৰ সপোনতে আহি তুমি কিয় কৰা মুখে আমনি পাৰ কৰো ৰাতি উজাগৰে তোমাকে ভাবি আছে বহু কথা জীবন কি হল তোৰ একো নাই তোৰ লগতো কি হব দে সোনকাল কৰ ভাল লাগে তোমাক
নাজানো তোমাক কিয় ইমান ভাল লাগে। তোমাক দেখাৰ পৰাইচোন তোমাৰ সেই মৰম হনা চাৱনীয়ে মোক বৰকৈ আমনি কৰিব ধৰিছে। কালি মই তোমাক মোৰ মনৰ কথাষাৰ ক'বই লাগিব। তুমি জানো মোৰ মনৰ অনুভৱখিনি বুজিবা? মা মই আহি আছো। ক'ত যোৱা? সোনকালে আহিবা। ঠিক আছে। ঐ শুনাচোন, কি হ'ল কোৱা? তোমাক কথা এটা ক'ব লগা আছিল। কি কথা ক'ব লগা আছে? সোনকালে কোৱা, আমাৰ দেৰি হৈছে। মানে ভাল লাগে তোমাক। থেংক ইউ। আমি যাওঁ নহ'লে। ৰবাচোন, কোৱা। যেতিয়াৰ পৰা মই তোমাক দেখিছো তোমাক মই ভাল পাই পেলাইছো। তুমি মোক ভাল পাব পাৰিবানে? তই কেনেকৈ ভাবিব পাৰিলি তোক যে মই ভাল পাম? তই কি ভাবিছ এজন খেতিয়কৰ লগত মই বিয়া হ'ম আৰু পিছত কোনোবাই সুধিলে ক'ম মোৰ হাজবেণ্ড এজন খেতিয়ক? এজন খেতিয়কৰ ঘৰত বিয়া হৈ মই মোৰ জীৱনটো ধ্বংস কৰিম বুলি ভাবিছ নি? যে তোৰ লগত মই পথাৰত যাম ভুই ৰুব, তোক চাহ ভাতৰ যোগান ধৰিম। বাহ, কি ধুনীয়া ষ্টৰী। ঐ শুন, মোৰ দৰে ছোৱালী এজনীক ভাল পোৱাটোতো দূৰৰে কথা, তোৰ ভাবিবলৈও অকাত নাই। আৰু শুন, আৰু যদি নেক্সট টাইম এনেকৈ মোৰ পিছত লাগি থকা নহয়, তোৰ কথা বেয়া আছে। নিচা, সকলোৰে সময় সদায় একে নাথাকে আৰু কাৰ জীৱন কেতিয়া সলনি হয় কোনেও ক'ব নোৱাৰে। মনত ৰাখিবা। গানৰে গুঞ্জন আলোড়ন বুকুতে বাঁধি থকা জীৱন, ৰ'দৰে ৰং ৰং সাঁতোৰং সাঁতুৰি পাৰি হ'বলে যে মন। যাত্ৰা হেঁপাহিছিলা সাগৰ সমান, যাত্ৰা অকমানি পৃথিৱীৰ অকমান, যাত্ৰা শিখৰৰে হেঁপাহি অনুমান, যাত্ৰা জেনাকি আঁকি যামে মনে ক